নলবাৰীৰ এখন বিদ্যালয়ত ব্যতিক্ৰমী পৰিৱেশ। নলবাৰীৰ পূব বৰক্ষেত্ৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত গঢ় লৈ উঠা পাচলি খেতিয়ে মন মুহিছে সকলোৰে। বিদ্যালয়খনত বিদ্যায়তনিক শিক্ষাৰ সমান্তৰালভাৱে শিক্ষাৰ্থীসকলক দিয়া হৈছে ব্যৱহাৰিক শিক্ষা। বিদ্যালয়খনত এক নান্দনিক পৰিৱেশৰ মাজত শিক্ষাৰ্থীসকলক দিয়া হয় পাঠদান। নলবাৰীৰ এখন বিদ্যালয়ত গঢ় লৈ উঠা ব্যতিক্ৰমী পৰিৱেশে মোহিত কৰিছে সকলোৰে মন। চালে চকু ৰৈ যাব আপোনাৰো। এয়া নলবাৰীৰ লোহাৰ কাঠাস্থিত পূব বৰক্ষেত্ৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰিৱেশ। বিদ্যালয়খনৰ চৌহদত থকা 2 বিঘাতকৈ অধিক ভূমিত বিধে বিধে লগোৱা হৈছে পাচলিৰ খেতি। পানীলাও, ৰঙালাও, জিকা, ভেন্দি, জলকীয়াৰ লগতে বিবিধ পাচলিৰে ভৰপূৰ লমালমে লাগিছে পাচলি। উল্লেখ্য যে বৃহত্তৰ অঞ্চলটোৰ অধিকাংশ লোকেই কৃষিৰ ওপৰত নিৰ্ভৰশীল আৰু বিদ্যালয়খনৰ শিক্ষাৰ্থীসকলক কৃষিৰ প্ৰতি আগ্ৰহী কৰোৱাৰ উদ্দেশ্যে বিদ্যালয় কৰ্তৃপক্ষই এনেদৰে কৰিছে এই কৃষি কাৰ্য। বিদ্যালয়খনত উৎপাদিত এই পাচলিসমূহ মধ্যাহ্ন ভোজনত ব্যৱহাৰ কৰা হয়। বিদ্যায়তনিক শিক্ষাৰ লগতে বিদ্যালয়খনত ব্যৱহাৰিক শিক্ষা দিয়া হয় ছাত্ৰ ছাত্ৰীক। ইয়াৰ লগতে বিদ্যালয়খনত কৃষিকে ধৰি বিভিন্ন বিষয়ৰ ওপৰত প্ৰশিক্ষণৰ যোজনা চলাইছে। ইয়াৰ উপৰিও 600তকৈও অধিক ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়খনত চৌহদৰ দেৱালত লিখিছে বহু মহৎ লোকৰ বাণী, যি আকৃষ্ট কৰে বিদ্যালয়লৈ অহা অভিভাৱকৰ লগতে বিদ্যালয়খনৰ সন্মুখেৰে পাৰ হৈ যোৱা পথচাৰীকো। 1962 চনতে স্থাপিত বিদ্যালয়খনে শিক্ষাৰ ক্ষেত্ৰতো বিভিন্ন সময়ত অৰ্জন কৰি আহিছে সুখ্যাতি। আমাৰ বিদ্যালয়ত বৰ্তমান আমি বিভিন্ন খেতি লগাইছোঁ। আমাৰ প্ৰায় 2 বিঘামান মাটি আছে, ইয়াত কৃষিকাৰ্য কৰাৰ উপযোগী, আৰু সেইকাৰণে আমি পোনতে সৰিয়হৰ খেতি, তাৰপিছত এতিয়া সম্প্ৰতি আমি ঋতুজনিত যিখিনি মানে খেতি কৰিব পাৰি এইখিনি আমি যেনে পানীলাও লগাইছোঁ, ৰঙালাও লগাইছোঁ, বেঙেনা আছে, জলকীয়া আছে, জিকা, ভেন্দি, তিয়ঁহ ইত্যাদি ইত্যাদি এইবিলাক আমি কৃষিকাৰ্য ইয়াত চলাই থকা হৈছে। বিদ্যালয়খনৰ নাম কি? পূব বৰক্ষেত্ৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়। আগতে হাই স্কুল আছিলে, উচ্চ মাধ্যমিক আছিলে, জয়বেলি উচ্চতৰ মাধ্যমিকলৈ উন্নীতকৰণ হ'ল আৰু বৰ্তমান 12 শ্ৰেণী 11 শ্ৰেণীৰ ইয়াত মানে পাঠদান চলি আছে। ইয়াত যিসমূহ লাও জিকা লাগিছে এইসমূহ কেনেকৈ ব্যৱহাৰ কৰে? এইখিনি আমি মিড ডে মিল, যিটো আমাৰ মধ্যাহ্ন ভোজন, তাত আমি ব্যৱহাৰ কৰোঁ যিখিনি আমাৰ প্ৰয়োজন আৰু যিখিনি মানে অতিৰিক্ত থাকে। ধৰক এতিয়াও এইটোতো সদায় নাথাকে, বেয়া হৈ যাব পাৰে, আৰু সেইকাৰণে আমি শিক্ষক শিক্ষয়িত্ৰী বা ইয়াৰ কৰ্মচাৰীখিনিও ইয়াৰ খোৱাৰ কাৰণে আমি ব্যৱহাৰ কৰোঁ। ছাত্ৰীসকলক কেনেধৰণে ইয়াত পূবঘাটী হাইস্কুলত 2টাকৈ ইক' ক্লাব আছে, দুটা ইক' ক্লাবৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰীখিনিক আনিছোঁ। তেওঁলোকে খুব উৎসাহিত, অতি আনন্দেৰে এটা মানে ইয়াত ব্যৱহাৰিক এই যিটো শিক্ষা এইটোৰ লগত সম্পৃক্ত হৈছে, আৰু আমি যথেষ্ট ভালো পাইছোঁ যে ল'ৰা ছোৱালী যিখিনি উৎসাহ দেখা পাই পেলাই। কাৰণ আৰু এটা কথা কি, আমাৰ এই বিদ্যালয়ৰ আশে পাশে থকা গাঁওকেইখন গোটেই কৃষি প্ৰধান, ইয়াৰ মেক্সিমাম প্ৰায় মানে 90% মানুহ কৃষিৰ ওপৰত ডিপেণ্ডেবল, আৰু ইয়াৰ ল'ৰা ছোৱালীখিনি তেওঁলোকৰ এইটো সন্তান, গতিকে তেওঁলোকে কৃষি কাৰ্যৰ কিছু কথা তেওঁলোকে ঘৰতে জানে। আৰু ইয়াত আনি পেলাই আমি 2 এজন বিশেষজ্ঞ ব্যক্তিক এই গাঁৱৰ পৰা মাতি আনি পেলাই তেওঁলোকৰ জৰিয়তে আমি এই কৃষি কাৰ্যটো চলাই আছে। তেওঁলোকৰ মানে কি, তেওঁলোকে আমাক কৌশলটো শিকাইছে, আমি কৌশলটো আমি যিখিনি জানো সেইখিনি প্ৰয়োগ কৰিছোঁৱে, আৰু যিখিনি বিশেষজ্ঞ ব্যক্তি আমি আনিছোঁ তেওঁলোকক আমন্ত্ৰণ কৰি আনি তেওঁলোকে আমাক মানে ধাৰণা দিছে কোনটো খেতি কেনেকৈ কৰিলে ভাল হয় এনেকুৱা। আৰু অৱশ্যে পৰামৰ্শ এটা ল'ব পাৰে, এইজন ল'ৰা আমাৰ এই কৃষি কাৰ্যৰ লগত তেওঁ জড়িত, ইয়াত ওচৰতে তেওঁ এখন চাহ দোকান দিছে, তেওঁৰ দোকান আছে, হ'লেও তেওঁ মানে কৃষি কাৰ্যৰ লগত জড়িত আৰু তেওঁ জানে আমাক ল'ৰা ছোৱালীখিনিক অলপ মানে দিহা পোহা তেওঁ দিছে।